মরমর ছাত্র ছাত্রী সকল, আজি মই তোমালোকৰ আগত ইকোনমিক্সৰ চেপ্টাৰ 1 ৰাষ্ট্ৰীয় আয় আৰু আনুষঙ্গিক ধাৰণাৰ দ্বিতীয় বিষয়বস্তুটি লৈ উপস্থিত হৈছো। ইতিমধ্যে প্ৰথম পাঠত তোমালোকৰ আগত মই ভেৰি শৰ্ট কোৱেশ্যন এণ্ড দেৰ আনচাৰ আলোচনা কৰিছিলোঁ। আজি মই তোমালোকৰ আগত শৰ্ট কোৱেশ্যন আনচাৰ আলোচনা কৰিম। আৰু এই শৰ্ট কোৱেশ্যন আনচাৰ 2 বা 4 নম্বৰ প্ৰশ্নৰ কাৰণে তোমালোকৰ পৰীক্ষাত আহিব, মেক্সিমাম 2 নম্বৰৰ কাৰণে আহিব। গতিকে তোমালোকে আজিৰ এই ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাবা। আৰু যিসকল মৰমৰ ছাত্ৰ ছাত্ৰী মোৰ চেনেলত নতুনকৈ সংযোগ হৈছে আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু এনেধৰণৰ অতি দৰকাৰী ভিডিঅ' পোৱাৰ কাৰণে বেল আইকনত ক্লিক কৰিবা। ঠিক আছে, বলা এতিয়া প্ৰথম কোৱেশ্যনলৈ যাওঁ। বজাৰ দৰত GDP আৰু উৎপাদন ব্যয়ত GDPৰ মাজত পাৰ্থক্য লিখা 2022 চনত আহিছিল। 2 নম্বৰ আছিল কোৱেশ্যনটোত। উত্তৰ, বজাৰ দৰত মুঠ ঘৰুৱা উৎপাদন বা GDPৰ সূত্ৰটো হ'ল বজাৰ দৰত GDP ইকুৱেল টু বজাৰ দৰত ৰাষ্ট্ৰীয় উৎপাদন মাইনাছ বিদেশৰ পৰা লোৱা নিগুট উৎপাদন আয়। মুঠ ঘৰুৱা উৎপাদন বা GDPক উৎপাদনৰ মূল্যটো গণনা কৰিব পাৰি। উৎপাদন ব্যয়ত GDP সমান সমান উৎপাদন ব্যয়ত নিগুট ঘৰুৱা উৎপাদন প্লাছ অপক্ষয় বজাৰ দৰত GDPৰ পৰাও উৎপাদন মূল্যত GDP নিৰ্ণয় কৰিব পাৰি। বুজি পাইছা? এতিয়া মই 2022 চনত অহা আৰু এটি শৰ্ট প্ৰশ্ন তোমালোকৰ আগত আলোচনা কৰিম। কোৱেশ্যন নম্বৰ 2, মধ্যৱৰ্তী দ্ৰব্য আৰু মূলধনী দ্ৰব্যৰ এটা সাদৃশ্য আৰু এটা পাৰ্থক্য লিখা। আনচাৰ, সাদৃশ্য। দুয়ো মধ্যৱৰ্তী দ্ৰব্য আৰু মূলধনী দ্ৰব্য হ'ল উৎপাদন দ্ৰব্যৰ এটা অংশ। পাৰ্থক্য, জীৱৰ দ্ৰব্য এটা বছৰৰ বিক্ৰীৰ বাবে বা ফুডৰ উৎপাদন কাৰ্যত ব্যৱহাৰ কৰা হয় তাক মধ্যৱৰ্তী দ্ৰব্য বুলি কোৱা হয়। মানে কি, মধ্যৱৰ্তী দ্ৰব্যবিলাক কি, জীৱৰ দ্ৰব্য আমি এটা বছৰৰ বিক্ৰীৰ বাবে বা পুনৰ উৎপাদনৰ কাৰ্যত ব্যৱহাৰ কৰা হয় সেইবিলাকক মধ্যৱৰ্তী দ্ৰব্য বুলি কোৱা হয়। আনহাতে উৎপাদনৰ এক অতি গুৰুত্বপূৰ্ণ উপাদান হিচাপে বিবেচনা কৰি উৎপাদনকাৰীসকলে জীৱৰ দ্ৰব্যত বিনিয়োগ কৰে আৰু ইয়াৰ দ্বাৰা উৎপাদনী প্ৰক্ৰিয়াটো গতিশীল হৈ থাকে, সেইবোৰ দ্ৰব্যক মূলধনী দ্ৰব্য বোলে। বুজি পাইছানে মূলধনী দ্ৰব্যটো কি? তোমালোকৰ পৰীক্ষাত চেপাৰেটকৈ মধ্যৱৰ্তী দ্ৰব্য বা মূলধনী দ্ৰব্য কাক বুলি এনেকৈও পৰীক্ষা দিব পাৰে। গতিকে মই প্ৰশ্ন সংখ্যা নবঢ়াওঁ। গতিকে তোমালোকে এই প্ৰশ্নতে সেই দুটাৰে আনচাৰ নিহিত হৈ আছে। গতিকে তোমালোকে ইয়াৰ পৰাও তোমালোকে আহিলে সেইখিনি কৰি দিব পাৰিবা। কোৱেশ্যন নম্বৰ 3, ৰাষ্ট্ৰীয় আয় গণনাৰ ক্ষেত্ৰত ক্ষয় ক্ষতিৰ ধাৰণাটো ব্যাখ্যা কৰা। 2015-2017 চনত আহিছিল। 2 নম্বৰ প্ৰশ্ন, ক্ষয় ক্ষতি হ'ল স্থিৰ মূলধনৰ উপভোগ, ই হ'ল ৰাষ্ট্ৰীয় আয়ৰ ক্ষেত্ৰত এটা হিচাপ ৰক্ষণৰ ধাৰণা। জাতীয় আয়ৰ হিচাপত সৰ্বমুঠ আয়, সৰ্বমুঠ বিনিয়োগ আদিৰ ধাৰণাসমূহৰ ক্ষয় ক্ষতিৰ হিচাপ অন্তৰ্ভুক্ত কৰা হয়। কিন্তু শুদ্ধ আয়, শুদ্ধ বিনিয়োগ আদি ধাৰণাসমূহত ক্ষয় ক্ষতিৰ হিচাপ বিনিয়োগ কৰা হয়। 4 নম্বৰ প্ৰশ্নলৈ অহা, মুঠ ঘৰুৱা উৎপাদনৰ সংকোচক কি? 2018 চনত আহিছিল। আনচাৰ, সাধাৰণ আৰু প্ৰকৃত GDPৰ অনুপাতকেই GDP সংকোচন বা মুঠ ঘৰুৱা উৎপাদনৰ বুলি কোৱা হয়। কোৱেশ্যন নম্বৰ 5, ব্যক্তিগত ব্যয়যোগ্য আয় কি? 2 নম্বৰ 2018 চনত আহিছিল। আনচাৰ, ব্যক্তিগত ব্যয়যোগ্য আয় হ'ল সেইসমূহ আয় যি এজন ব্যক্তিয়ে সমস্ত ব্যয়ৰ বাবে নিৰ্দিষ্ট হৈ থাকে।
6 মোট বিনিয়োগ আৰু নিগুট বিনিয়োগৰ পার্থক্য লিখে। অন্তিম দ্ৰব্যৰ যিটো অংশ মূলধনজাত সামগ্ৰী সেই অংশটোকে মোট বিনিয়োগ বলে। যন্ত্রপাতি রাস্তা পদূলি দলং বন্দর গুদাম ঘর আদি মোট বিনিয়োগের অন্তর্ভুক্ত। তার মানে কি মোট বিনিয়োগ বলে কি হয়, অন্তিম দ্রব্যর যেটো অংশ মূলধন যা সামগ্রী, অন্তিম দ্রব্যর এক যেটো মূলধন যা সামগ্রী হিসেবে থাকে তাকে কি বলে কয়, মোট বিনিয়োগ বলে কোয়া হয়। এতিয়া হয় নেক্সট, কিন্তু মোট বিনিয়োগের পরা ক্ষয়ক্ষতির পরিবর্তনের মোকাবিলা করিবলৈ আলোচিতকৈ রখা বিনিয়োগ বিনিয়োগের পরিমাণে পরিমাণে পরিমাণ বিয়োগ করলে নিগুট বিনিয়োগ পোৱা যায়। অর্থাৎ নিগুট বিনিয়োগ সমান সমান মোট বিনিয়োগ বিয়োগ মূলধনের ক্ষয়ক্ষতি। এইখিনিতে মই তোমালোকক আরো একটা কথা জানাব খুঁজিছো যে তোমালোকর প্রিয় চ্যানেল ইংলিশ লার্নিং আসামর জড়িয়ে তোমালোকর আগত এইচএস সেকেন্ড ইয়ারের 8টা বিষয়ের ভিডিও বনা হয়েছে। ইতিমধ্যে 8টা বিষয়ের কিছু তিনটা কিছু দুটা কিছু একটা ভিডিও আপলোড করেছো, আর তোমালোকর সেই ভিডিওখানি চাই কেনে পাইছা সেইখানে মোক কমেন্ট করে জানাবা। আর তোমালোকর প্রয়োজন কিবা যদি আলোচনা করবলগিয়া আছে সেইটা মোক জানাবা, আমি তোমালোকর আগত আলোচনা করে দিবলে চেষ্টা করিম। ওকে, এতিয়া 7 নম্বর প্রশ্নলৈ আহা, চূড়ান্ত দ্রব্য কি? আনসার, যেতিয়া কোনো দ্রব্য চূড়ান্ত ব্যবহারের বাবে প্রস্তুত হয়ে উঠে আর অতিরিক্ত উৎপাদনী প্রক্রিয়ার মাঝেরে পার হয়ে পুনর রূপান্তর ঘটার কোনো সম্ভাবনা না থাকে, তেনে সামগ্রী সমূহ চূড়ান্ত দ্রব্য বলে কোয়া হয়। এতিয়া আমি চূড়ান্ত দ্রব্য কেই প্রকার আর কি কি এটা পড়ি? আনসার, চূড়ান্ত দ্রব্য সমূহ দুই প্রকারের, যেনে উপভোগ্য দ্রব্য আর মূলধনী দ্রব্য। এতিয়া নেক্সট লৈ আহা, 9 নম্বর প্রশ্ন লৈ আহা, উপভোগ্য দ্রব্য কাক বলে? খাদ্য বস্ত্র আর বিনোদনের সেবা সমূহ যাব চূড়ান্ত উপভোক্তাই উপভোগের বাবে ক্রয় করে, স্থায়ী উপভোক্তার সামগ্রী কাক বলে? আনসার, যাব সামগ্রী যন্ত্রপাতির দরে সংরক্ষণ মেরামতি কিংবা নবীকরণের প্রয়োজন হয় সেই বরক স্থায়ী উপভোক্তার সামগ্রী বলে। গতি মরমর ছাত্র ছাত্রী সকল, এইখানে আসলে আজির ভিডিওর বিষয়বস্তু। যদি আজির ভিডিওটা চাই তোমালোকর ভাল লাগিছে তাহলে ভিডিওটিতে একটা লাইক দিবা, সরকম হলেও কমেন্ট করবা, আর বেশি বেশি করে তোমালোকর বন্ধু বান্ধবর আগত এই ভিডিওটা শেয়ার করবা, যাতে এই ভিডিওর দ্বারা সিহতেও উপকৃত হব পারে। থ্যাংক ইউ ফর ওয়াচিং।